নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনালো। আশা ৰাখিছোঁ সকলোৱে ভালে কুশলে আছে। আজি এটা খুব সহজতে বনাব পৰা আচাৰ ৰেচিপি লৈ আহিছোঁ। প্ৰথমৰ পৰা শেষলৈকে চাব। যদিহে আপোনালোকৰ পছন্দ হয় প্লিজ লাইক এটা কৰিব, কমেণ্ট এটা কৰিব, আৰু যদি আপোনালোকৰ সম্ভৱ হয় আপোনালোকেও বনাব। বহুত সহজতে বনাব পাৰি আৰু বহুত কম খৰচত বনাব পাৰি। আহকচোন এতিয়া মই আৰম্ভ কৰোঁ। আজি মই লৈ আহিছোঁ আপোনালোকলৈ নেমু টেঙা আচাৰ, কাজি নেমু আচাৰ লৈ আহিছোঁ। আৰু এই আচাৰখিনি মই জ্বলা আচাৰ বনাম। ইয়াত কি কেনেধৰণে যোগ কৰিম প্ৰথমৰ পৰা শেষলৈকে চালে বুজি পাব। কাজি নেমু জ্বলা আচাৰ। প্ৰথমতে নেমুকেইটা গোটা হৈ থাকোঁতে ধুই ল'লোঁ। ধুই লৈ পানীটো শুকুৱাই লৈ এনেধৰণে কাটি ল'লোঁ। তাকে অকণমান দেখাইছোঁ আপোনালোকক। আগৰ এটা ভিডিঅ'ত আপোনালোকক মই শ্বেয়াৰ কৰিছিলোঁ কাজি নেমু মিঠা আচাৰ। আজি শ্বেয়াৰ কৰিছোঁ কাজি নেমু জ্বলা আচাৰ। আপোনালোকে চাব, সম্ভৱ হ'লে আপোনালোকে এনেধৰণে বনাব। কেনেধৰণে কাটিলোঁ সেয়া দেখুৱাই দিলোঁ। ইয়াতে এটা বস্তু যোগ কৰিম মই। কি যোগ কৰিম আপোনালোকে চাই থাককচোন। প্ৰথমতে কিন্তু গোটা হৈ থাকোঁতে ধুনীয়াকৈ ধুই এনেধৰণে কাটি ল'ব লাগিব। চাওক, অকণমান শুকুৱাই ল'ব লাগিব। বাকলিটো মই দেখুৱাইছোঁ আপোনালোকক কেনেকৈ শুকুৱাই লৈছোঁ। এয়া আৰু এতিয়া টুকুৰা টুকুৰকৈ এনেকুৱা ছাইজত কাটি ল'লোঁ। এনেকুৱা সৰু সৰু ছাইজ হ'লে ভাল হয় আৰু আচাৰখিনি খাবলৈও ধুনীয়া হয়। আৰু আপোনালোকে বনাই চাবচোন, সঁচাকৈ বৰ সুন্দৰ আচাৰ হয়। মই টোটেল 50বিধ আচাৰ বনাই মোৰ চেনেলত দিয়া আছে। আপোনালোকে চাব আচাৰবিলাক কেনেধৰণে বনাইছোঁ। আচাৰবিলাক বনাই মোৰ ৰেষ্টুৰেণ্টতো খুৱাওঁ আৰু মই বিক্ৰীও কৰোঁ। যিহেতু মোৰ ৰেষ্টুৰেণ্ট আছে, সকলোৱে হয়তো জানে। যিসকলে নাজানে তেওঁলোকে প্ৰথম যদি চাইছে আজিৰ পৰা জানিব। এয়া চাওক, কাজি নেমু জ্বলা আচাৰ বনাব লৈছোঁ। এতিয়া মই নিমখ আৰু হালধি সানি লৈছোঁ। এতিয়া মই এটা ৰ'দত দিম, মানে এদিনৰ বাবে ৰ'দত দিম। এয়া চাওক, সুন্দৰকৈ নিমখ হালধি সুন্দৰকৈ সানি ল'ব লাগে। এনেধৰণে তলে ওপৰে যাতে লাগি যায় লক্ষ্য ৰাখিব লাগে। মই বৰ সুন্দৰকৈ মিলাই লৈছোঁ। নিমখ আৰু হালধি সোৱাদ অনুসৰি দিছোঁ আৰু এতিয়া লাহেকৈ চটৰ ওপৰলৈ উঠি গৈ আছোঁ। এতিয়া মই ৰ'দত দিবলৈ নিছোঁ, মানে মোৰ ইয়াত চোতাল নাই, মই চটৰ ওপৰতে দিব লাগিব। সেয়েহে উঠি আহিছোঁ, আপোনালোকক দেখাইছোঁ। এয়া এতিয়া ৰ'দত দিছোঁ আৰু আজি এদিনৰ কাৰণে ৰ'দত দিম। এদিনৰ পাছত কেনেকুৱা হ'ব কি হ'ব সকলোখিনি দেখুৱাম। এয়া চাওক, আৰু বিভিন্ন ধৰণৰ আচাৰ বনাই মই ৰ'দতে দি ৰাখিছোঁ। আচাৰ ৰ'দত দিবই লাগে জানেনে। এতিয়া মই দেখাইছোঁ এটা ৰ'দ দিয়াৰ পাছত চব সুন্দৰকৈ পানীখিনি শুকাই গ'ল আৰু অকণমান টুটুৰা পৰা লিখীয়া হ'ল, মানে পানী একেবাৰে নাই, সুন্দৰকৈ শুকাই গ'ল। এতিয়া মই ইয়াত কি মছলা যোগ কৰিম দেখুৱাই দিছোঁ। এয়া ৰেড চিলি আৰু লগতে লৈছোঁ এয়া হালধি আৰু নিমখ আৰু হালধি সোৱাদ অনুসৰি দিব লাগিব। চব গুটিখিনি অকণমান গৰমকৈ কেৰাহীত, মানে গৰম কেৰাহীত ভাজি লৈছোঁ আৰু অকণমান গৰম কৰি লৈছোঁ। আৰু লগতে আৰু কি যোগ কৰিম দেখাই দিছোঁ আপোনালোকক। প্ৰথমতে নিমখখিনি দিলোঁ। এতিয়া দিছোঁ মই এয়া চব গুটি, এয়া ৰেড চিলি, কাশ্মীৰ ৰেড চিলি পাউডাৰ, লগতে এয়া হালধি আৰু কি যোগ কৰিছোঁ আপোনালোকে চাই থাকক। এয়া দিছোঁ নৰ্মেল, যিটো জ্বলা হ'বৰ বাবে দিছোঁ নৰ্মেল ৰেড চিলি। আৰু এতিয়া এইফালে তেল গৰম কৰি লৈ আদা আৰু নহৰু দি দিছোঁ। আদা নহৰুখিনি আধা ভজা কৰি গৰম তেলত দি দিছোঁ। কেৰাহীখন অৱশ্যে জুইৰ ওপৰত নাই বা গেছৰ ওপৰত নাই, মই মাতিলে নমাই লৈছোঁ। আচাৰবিধ বনাবলৈ তেনেই সহজ। আদা নহৰু প্ৰায় মানুহৰ ঘৰত থাকেই। ৰেড চিলি, জিৰা আৰু আপোনাৰ নিমখ হালধি সকলোৱে মানুহৰ ঘৰত থাকেই। একেবাৰে সহজ বনাবলৈ। ইয়াত আৰু এটা বস্তু যোগ কৰিম, কি যোগ কৰিম চাই থাকক। দেখিলে আপোনালোকে গৰম তেলত আদা নহৰুখিনি দিয়াৰ পাছত নেমুখিনি মই ঢালি দিলোঁ। এতিয়া যিমান দেৰি সম্ভৱ হয় এনেধৰণে মিলাই দিব লাগে, তেতিয়া তলে ওপৰে সুন্দৰকৈ মিলি যাব। আচাৰখিনি মানে সুন্দৰ হ'ব খাবলৈ। এয়া চাওক, সুন্দৰকৈ মই মিলাই আছোঁ, আপোনালোকক কৈয়ে আছোঁ। আৰু বিভিন্ন ধৰণৰ আচাৰ বনাই মোৰ চেনেলত দিয়া আছে। আশা ৰাখিছোঁ আপোনালোকে চাবচোন আচাৰবিলাক বনোৱা পদ্ধতিটো কেনেকুৱা হৈছে। আৰু লগত এয়া মই ভোট জলকীয়া যোগ কৰিছোঁ। ভোট জলকীয়াখিনি আগতীয়াকৈ ৰ'দত সুন্দৰকৈ শুকুৱাই লৈছোঁ। কিয় জানেনে,
পানী থাকিলে আচাৰ কেতিয়াও ভাল হৈ নাথাকে, সেয়েহে মই শুকুৱাই লৈছোঁ। এতিয়া চাওক সুন্দৰকৈ গোটেইখিনি মিলাই দিলোঁ, দেখিবলৈও ধুনীয়া হ'ল, ৰংটো বহুত ধুনীয়া হৈছে নহয়নে? কেনেকুৱা লাগিলে বাৰু? যদিহে নেমু টেঙা জ্বলা আচাৰ বনোৱা পদ্ধতিটো আপোনালোকৰ ভাল লাগিলে প্লিজ লাইক এটা কৰিব, কমেণ্ট এটা কৰিব। যিসকলে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আজিলৈ আহিছোঁ, সকলোকে বাই বাই জনালোঁ।